হেল্ল' এভৰিৱান, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু মোৰো ভালে। আৰু এতিয়া মই আছোঁ পাকঘৰত আৰু বনাবলৈ লৈছোঁ ভাত। আৰু আজি সাজত কি বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু এটা বস্তু দেখাওঁ কি কৰি আছে এইকেইটা বাৰু। তো আজিৰ সাজত আছে মাগুৰ মাছ আৰু এতিয়া বনাবলৈ লৈছোঁ মই মাগুৰ মাছ। আৰু মাগুৰ মাছকেইটা মই বেচিনত পেলাই থৈ দিছোঁ, কিয়নো মোৰ ধৰিবলৈ সাহসেই হোৱা নাই। ইমান চটপটাই আছে ন, আৰু মাগুৰ মাছে যিহেতু বিন্ধে ন, বহুত সানে ন হাতত, তো সেই ভয়তে মানে ধৰিবলৈ পৰা নাই। এতিয়া মই দেখাই দিওঁ কেনেকৈ আছে সিহঁতে বাৰু। মই মাছকেইটা বহুত সময়ৰ পৰা বেচিনতে পেলাই ৰাখিছোঁ, কিয়নো মোৰ ধৰিবলৈ একেবাৰে সাহস হোৱা নাই, মানে বিন্ধে ন বহুত, সেইকাৰণে। আৰু ইমান চটপটাই আছে, মানে মাৰিলেও নমৰে এনেকুৱা হৈছে। এতিয়া ইহঁতক যিকোনো প্ৰকাৰে মই মাৰি পেলাই বাছি কাটি লওঁ আৰু ভাজা সময়ত দেখাইছোঁ। আৰু এতিয়া মেইন কথাটো হ'ল মাগুৰ মাছ বনাম কিহেদি, তো কিহেদি বনাম দেখাই দিওঁ। মই যোগাৰ কৰি ৰাখিছোঁ কিহেদি মাগুৰ মাছ বনাম। এইপিনে চাওক, এয়া বেক কেমেৰা কৰি দেখাই দিওঁ, ফ্ৰণ্ট কেমেৰাত ভালকৈ নাহে। এইখিনি হৈছে সৰু আলু, ধুনীয়াকৈ ধুই ৰাখিছোঁ। এই সৰু আলুখিনি মই গোটাই গোটাই বইল কৰিম। আৰু ডাঙৰ আলুতকৈ সৰু আলুৰ দামটো বেছিহে, আৰু সৰু আলুটো খাবলৈ ভালো লাগে। এতিয়া এইখিনি মই গোটাই গোটাই বইল কৰিম। বইল কৰি পেলাই ইয়াৰ বাকলখিনি এৰুৱাই ল'ম। তো বাকলখিনি এৰুৱাই লোৱাৰ পিছত ধুনীয়াকৈ মাগুৰ মাছ দি পেলাই বনাম। আৰু ভিডিঅ'টো শেষলৈ চাই থাকিব। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব। আৰু যদি ভিডিঅ'টো ভাল লাগে তেন্তে ভিডিঅ'টো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ মোৰ চেনেলটো একেবাৰে নাপাহৰিব। ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ফেচবুকতো যিহেতু মই ভিডিঅ' দিওঁ, তো ফেচবুক পেজটো ফ'ল' কৰিব আৰু ইনষ্টাগ্ৰামো ফ'ল' কৰিব। ইনষ্টাগ্ৰাম আই ডি আছে POOJA, মানে পূজা দাস 884। এতিয়া আলুখিনি সোনকালে বইল হ'বলৈ দিওঁ। তো কুকাৰটোত আলুখিনি দি দিওঁ বইল হ'বলৈ। তো কুকাৰটোত আলুখিনি বইল হ'বলৈ দিওঁ, কাৰণ আলুখিনি বইল হোৱাৰ পিছত এইখিনি অকণমান ঠাণ্ডা হ'বলৈ টাইম লাগিব। আৰু ঠাণ্ডা হোৱাৰ পিছত গুচাইও ল'ব লাগিব আলুখিনি। গুচাই লোৱাৰ পিছত আৰু এইপিনে মাগুৰ মাছকেইটা মই ৰাখি থৈছোঁ, মানে বেচিনতে পেলাই ৰাখিছোঁ, এতিয়াও মাৰিব পৰা নাই। তো সেইখিনি মাৰি পেলাই আকৌ ফ্ৰাই কৰি ল'ব লাগিব। তো সেইকাৰণে ফাৰ্ষ্ট আলুকেইটা বইল হ'বলৈ দিওঁ। তাৰপিছত মাগুৰ মাছকেইটা কাটি ভাজি লোৱালৈকে চিটি মাৰিব, আলু হৈ যাব, আৰু গুচাই মেলি ল'ম আৰু ঠাণ্ডা হ'লে। তেতিয়া এইখিনি দি দিলোঁ, ইয়াৰ জোখমতে পানী দি দিওঁ। এতিয়া মাগুৰ মাছখিনি ফ্ৰাই কৰি আছোঁ, আৰু এইপিনে কুকাৰটো নমাই ৰাখিছোঁ। মানে আলু বইল হৈ গ'ল, 2টা চিটি দিলোঁ, আৰু এতিয়া চিটিটো খোলা নাই। চিটিটো খুলিলে আলুখিনি গুচাই মেলি ল'ম। আৰু এইপিনে মাছ ফ্ৰাই কৰি আছোঁ। মাছ ফ্ৰাই হৈ আছে, এতিয়ালৈকে কমপ্লিট হোৱা নাই। এতিয়া মই আলুখিনি উলিয়াই লৈছোঁ। এতিয়া মই আলুখিনি বাকলটো এৰুৱাই মেলি ৰেডি কৰি ল'লোঁ। আৰু বাকলখিনি এৰুৱাবলৈ মোৰ বহুত টাইম লাগি গ'ল, যিহেতু সৰু আলু, সেইকাৰণে বেছি টাইম লাগিছে। আৰু মই বাৰু এনেও অকণমান লেজিয়ে। আৰু এইপিনে এয়া বাকল এৰুৱাই মেলি ৰেডি কৰি ল'লোঁ। আৰু এতিয়া বনোৱা আৰম্ভ। মই মাগুৰ মাছ ফ্ৰাই কৰা কেৰাহীখনতে আকৌ আলুখিনি বনাম, কাৰণ মাগুৰ মাছ ফ্ৰাই কৰোঁতে বেছিকৈ তেল দিছিলোঁ। তেল আছিলে যিহেতু এইখিনিতে বনাম। এয়া তেলখিনি গৰম হ'ল, এতিয়া মই দিলোঁ ইয়াত পিঁয়াজ। তাৰপিছত দিছোঁ এয়া কেঁচা জলকীয়া 4টা, আৰু দিলোঁ এইখিনি ক'লা জিৰা, কাৰণ আলু আঞ্জাৰ লগত আৰু মাগুৰ মাছৰ আঞ্জাৰ লগত ক'লা জিৰা দিলে ভাল লাগে, সেইকাৰণে এইখিনি দিলোঁ ক'লা জিৰা। আৰু এতিয়া দিম হালধি আৰু নিমখ। 1 চামুচ দিলোঁ নিমখ, যিহেতু মই আঞ্জাখিনি বহুত বেছি পনীয়া নকৰোঁ, গোটা কৰিম, সেইকাৰণে 1 চামুচ দিছোঁ। এতিয়া অকণমান লাৰি দিওঁ, আৰু এতিয়া দিম হালধি, আৰু এইখিনি দিলোঁ হালধি। এতিয়া অলপ লাৰি দিম, লাৰি দি পেলাই আলুখিনি দি দিম ইয়াত। এয়া আলুখিনি দি দিলোঁ। আৰু মই আলুখিনি বেছি সময় নাভাজোঁ, কিয়নো বইল কৰি লোৱা আলু যিহেতু। বইল কৰি লোৱা আলু যদি বেছি সময় ভাজা যায় তেন্তে আলুখিনি টান যেন হৈ যায়গৈ, সেইকাৰণে 2 মিনিটমান বাছ
হালধি নিমখ আৰু পিঁয়াজ তেলখিনি যাতে লগ হয় তেনেকুৱালৈকেহে ভাজিম আৰু তাৰপিছত গৰম পানী দি দিম আৰু ঢাকোন লগাই দিম আৰু অকণমান উতলা যেন হ'লে মাছখিনি ইয়াৰ লগত লগ কৰি দিম আৰু একদম চিম্পুলত বনাইছোঁ মই সকলোবোৰ বস্তু চিম্পুলত বনাওঁ বৰ বিশেষ মছলা পাতি ইউজ নকৰোঁ কলাজিৰা এইকাৰণে দিছোঁ কলাজিৰা আলু আঞ্জাৰ লগত আৰু মাগুৰ মাছৰ আঞ্জাৰ লগত দিলে খাবলৈ সোৱাদটো ভাল হয় সেইকাৰণে দিছোঁ আৰু বেলেগ একো বস্তু নিদিওঁ ইয়াতে মই বইল কৰি লোৱা আলু এনেধৰণে অকল তেলতে ভাজি খালেও বহুত বেছি ভাল লাগে খাবলৈ খাব পৰা হৈছে অৱশ্যে এতিয়া মই গৰম পানী দি দিম ইয়াত এয়া এতিয়া উতলিবলৈ আৰম্ভ কৰিছে আৰু মাছ মই দি দিলোঁ ইমানখিনি পানী নাৰাখোঁ বাৰু পানীখিনি বহুতখিনি কমিবলৈ দিম আৰু একদম গোটা যেনহে কৰিম আৰু আলু অলপ মই একদম গুড়ি কৰি দিম আলু ভাঙি গুড়ি কৰি দিম তেতিয়া গোটা হ'ব ভালকৈ আৰু খাব পৰাকৈ ৰেডি হৈ যাব তো আশা কৰিছোঁ আজি ভিডিঅ'টো চাই ভাল লাগিলে ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব আকৌ এবাৰ আইডিটো কৈ দিওঁ POOJA পূজা দাস একেলগে হয় 884 এইটো হৈছে মোৰ ইনষ্টাগ্ৰাম আইডি আৰু ফেচবুকতো মোক ফ'ল' কৰি দিব আৰু লাইক কৰিব পেজটো আৰু মেইন হ'ল মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো গুড নাইট এভৰিৱান বাই বাই